সকলো বন্ধু বান্ধৱী ভাইহাত ভনী হাতক মই অন্য এটা ব্লগক লৈ ধুনীয়াকৈ স্বাগতম জনাইলোঁ। এতিয়া বৰ্তমান মই হোটেল ৰুম চেক আউট কৰি দিলোঁ, কৰি কিনে ওলাই আহিলোঁ, বাইক চলাই আছোঁ। বৰ্তমান এইফালে কিলোমিটাৰ দেখাইছে 8321। তো মই কালি টোটেল মই 300 কিলোমিটাৰ পুৰা ৰাইড হৈ গৈছে। এতিয়া বৰ্তমান মই ধুবুৰী টাউনৰ মাজমজিয়াদি যাই আছোঁ, আগে আগে যাই আছে যাবাৰ ফেল গাড়ী, এইগিলা ৰিক্সা চিক্সা ওলাই আছে, চবেই নিজৰ নিজৰ কামত ওলাইছে আৰু ময়ো নিজৰ কামত ওলাই যাব লাগে। যাই কিনে ধুনীয়াকৈ কাম চাম কৰি আজি ৰিটাৰ্ণ হৈ আছোঁ ৰঙিয়া। তো ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। এতিয়া বৰ্তমান মই বন্ধুসকল যাই আছোঁ গোলোকগঞ্জ অভিমুখে। আগমনি গোলোকগঞ্জ এইটো ৰাস্তা পৰা ৱেষ্ট বেংগল যাই আছে। আৰু এই ৰাস্তাটো দেখিলে মোৰ এটা কথা মনত পৰে, ডিব্ৰুগড় তিনিচুকীয়া যিটো ৰোড, সেই ৰোডটো লাগি মনত পৰে। ওচৰতে ৰেল লাইন, কাষতে ৰাস্তা, কিন্তু ইয়াতে এটা বস্তু নাই, চাহ বাগান নাই। তো চাহ বাগান থাকিলে একদম মই আহি পাই গেলোঁ গোলোকগঞ্জ। তো এইটো এখন চাইনবোৰ্ড আছে কিবা এটা এয়াৰপৰ্ট আৰু কোচবিহাৰ। ইয়াৰ পৰা 62 কোচবিহাৰ বেছি দূৰ নহয়, যাবই পাৰি। আৰু গোলোকগঞ্জ আছে 2 কিলোমিটাৰ। গোলোকগঞ্জ লেফ্ট চাইডে ৰাস্তাটোত সোমাই যাব লাগিব। আৰু এইফালে কিবা মধুপুৰ সত্ৰ আছে, এইবিলাক জেগা যাই পোৱা নাই। এতিয়া বৰ্তমান মই আহি পাই গেলোঁ গংগাধৰ নদী। এইটো হৈছে গংগাধৰ নদী, বিৰাট দীঘল নদীখন আৰু ভালো লাগে। প্ৰায় গোলোকগঞ্জৰ পৰা 20-18 কিলোমিটাৰমান আহি কিনে পাই গ'লোঁ তাৰকাটা। মানে মই এইটো ভাবিছিলোঁ ৱেষ্ট বেংগল আৰু অসমৰ বৰ্ডাৰ নেকি। পিছত ইয়াতে সুধি পেলাই গম পালোঁ বাংলাদেশ আৰু ইণ্ডিয়াৰ বৰ্ডাৰ বোলে। নদী নাপাৰ হকে কেনেকৈ মই বাংলাদেশ ইণ্ডিয়াৰ বৰ্ডাৰ পালোঁ মই একদম ধৰিবই পৰা নাই। তো একদম ধুনীয়া BSF CSF-ৰ ইয়াতে পুৰা পহৰা আছে আৰু পুৰা বৰ্ডাৰ দি দিছে, তাৰকাটা দি দিছে। মানে ইয়াৰে মানুহ যদি সেইফালে খেতি কৰিব যায় পাৰ্মিশ্যন লৈ, ফটোৰাই দি পান কাৰ্ড এইগিলাখান দি কিনে পুৰা পাৰ্মিশ্যন লৈ খেতি কৰিব যাব লাগিব। অসমৰ মানে ইণ্ডিয়াৰ মাটি আছে, এতিয়াও ইণ্ডিয়াৰ মাটি থাকিলেও মানে সিহঁতে এইবিলাক গেট আছে যে গেটগিলা পাৰ হ'ব লাগে পাৰ্মিশ্যন লৈ কিনে, আৰু ভোটৰ আইডি পান কাৰ্ড কিবা ছিগনেচাৰ টিগনেচাৰ কৰি কিনে পাৰ হ'ব লাগে। তো দেখি কিনে বঢ়িয়াই লাগিল আৰু আপোনালোকক মই দেখাই দিয়াৰ কাৰণে চেষ্টা কৰিলোঁ। এতিয়া গোলোকগঞ্জৰ পৰা ডাইৰেক্ট আহি পাই গ'লোঁ মই বিলাসীপাৰা। বিলাসীপাৰা মানে এইটো বাঙালীপাৰাৰ চক। বাঙালীপাৰাৰ পৰা একদম ৰাইট চাইডে সোমাই যাব লাগিব ৰাস্তাটোত। যাই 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 মই পাই যাম বিলাসীপাৰা টাউন। তো বিলাসীপাৰা টাউনতো এটা ধুনীয়া কাম আছে, কামটো কৰিব লাগে আৰু তাড়াতাড়ি ৰিটাৰ্ণ হ'ব লাগে। আজি গোৱালপাৰা যোৱা প্ৰগ্ৰেম কেঞ্চেল, আজি কোকৰাঝাৰ যাই আছোঁ। তো আপোনালোকে ভিডিঅ'টো পুৰা সম্পূৰ্ণ চাই থাকক, কোৱাহাটি কেনেকৈ মই কোকৰাঝাৰ যাই আছোঁ। এতিয়া বৰ্তমান মই ধুনীয়াকৈ মই বিলাসীপাৰাৰ কাম কমপ্লিট কৰি এতিয়া মই বৰ্তমান আহি আছোঁ কোকৰাঝাৰ অভিমুখে। তো এই বেলতলী ফকিৰাগ্ৰাম যিটো যোৱা ৰাস্তা, তো এইটো ৰাস্তাটি পুৰা ধুনীয়াকৈ ওলাই যাম। যাই যাই মই পাই যাম কোকৰাঝাৰ। কোকৰাঝাৰ ইয়াৰ পৰা বেছি টাইম নালাগে, খুব বেছি 20-25 মিনিটৰ ৰাস্তা। ফাইনেলি মোক কোকৰাঝাৰ লায়ন্স ক্লাবে একদম স্বাগতম জনাই দিছে, কোকৰাঝাৰক লাগি ৱেলকাম বুলি কৈ দিছে আৰু একদম ৱেলকাম লৈ কিনে ধুনীয়াকৈ ওলাই দিব লাগে কোকৰাঝাৰ। কোকৰাঝাৰৰ এটা কোৰ্টত যাই আছোঁ বৰ্তমান, কোৰ্টত এটা কাম আছে, কামটো কৰি একদম কোৰ্ট পাই গ'লোঁ। আহি পাই কিনে ভাত চাতো একো খোৱা নাই, কোৰ্টৰ কামটো তাড়াতাড়ি কৰিব লাগে আৰু ভাত খাব লাগে আৰু ডাইৰেক্ট ৰঙিয়া যাব লাগে, কাৰণ ৰাতি হৈ আহি আছে, বেছি সময় নাই। তো ফাইনেলি মই পাই গ'লোঁ বৰ্তমান বাজে হোটেল, এইখন হৈছে বাজে হোটেল কোকৰাঝাৰৰ। আৰু গাড়ীয়ে গাড়ী ফিট হৈ আছে, মানে মানুহ হয় ইয়াতে। আৰু মোৰো গাড়ী পুৰা বঢ়িয়াকৈ পাৰ্কিং কৰি দিলোঁ, দি কিনে সোমাই দিওঁ বঢ়িয়াকৈ হোটেলৰ ভিতৰত। এতিয়া মই পাই গ'লোঁ ভাত, ভাত আহি গ'ল, মাংস ল'লোঁ, দালি ল'লোঁ, চব্জি ল'লোঁ আৰু কিবা কিবি দিছে বড়ো ট্ৰেডিশ্যনেল খানা। যদি আপোনালোকে বড়ো ট্ৰেডিশ্যনেল খানা খাই পোৱা নাই তেতিয়াহ'লে এবাৰ হ'লেও খাই চাব, কাৰণ এই খানাটোত মানে কিবা এটা আছে, মানে খাই কিনে কিবা কিবা লাগি যায়, একদম বঢ়িয়া। এতিয়া মই বৰ্তমান আহি পাই গ'লোঁ কাৰিগাঁও, মানে কোকৰাঝাৰৰ কাম কমপ্লিট কৰি পাই গ'লোঁ কাৰিগাঁও মেইন হাৱৈ ৰোড। তো হাৱৈ ৰোডৰ পৰা একদম বাইপাছ ৰঙিয়া যাব লাগে, ইয়াৰ পৰা প্ৰায় মোৰ 130-140 কিলোমিটাৰ হ'ব। তো কিমান সময় লাগে কি লাগে একো ক'ব নোৱাৰোঁ, তো ধুনীয়াকৈ যাই থাকিব লাগে। তো পাই গ'লোঁ কাৰিগাঁও পাৰ হৈ কিনে এতিয়া মই পাই গ'লোঁ কিবা এটা জাগা, কি জাগা সঠিক নাজানো, কিন্তু ইয়াতে দেখাবলৈ এটা বস্তু, ইয়াতে লক্ষী পূজা চলি আছে, পুৰা চকৰি তকৰি ঘূৰি আছে। মানে হাতত সময় নাই, সময় থাকিলে নিশ্চয় পূজাখন একবাৰ সোমাই কিনে চাই গ'লোঁ হয়।
ফাইনেলি আহি গেলো। এটা লক্ষ্মী পূজা চোয়া কমপ্লিট হয়ে গেল, দূরের পরে লক্ষ্মী পূজা চালো। চাই কিনে এটা মানে বর্তমান আহি আহি পাই গেলো ভবানীপুর টোলগেট, মানে একদম লং ডিস্টেন্স এটা মার দিলো, রাইট মারি দিল, দি কিনে এটা পাই গেলো ভবানীপুর টোলগেট। আর রাতেও বহুত হয়ে গেল, তো দেরিও হয়েছে, ট্রাক সাক আর ব্রিজ ব্রিজের কাম যত যত চলি আছে, মানে জাম বহুত হয়, সেইকারণে তাতে বহুত সময় লাগে, পাঁচ ছয় কিলোমিটারক লাগে জাম হয়েছি, জাম পাইছো, তো একদম জাম ভাঙি ভাঙি আহতে আহতে মোর অবস্থা কাহি লৈ গেছি। এতিয়া বর্তমান মই পাই গেলো নমাচি, নমাচি এইটো কালী মন্দির, তো কালী মন্দিরত ধুনিয়াকে এটা সেবা করব লাগে, আর ইমান দূজি এইটা মোক ধুনিয়াকে কোথাও বাধা বিঘিনি নোহাকে যে কালী মাই মোক ধুনিয়াকে ঘুরাই লই লাগে। সেইকাৰণে এতিয়া মই পাই গেলো বর্তমান রঙিয়া, রঙিয়ার ইয়ার পর 5 কিলোমিটার, তো রঙিয়া পালো 5 কিলোমিটার মানে আর বেশি দূর নাই, মই ঘর পাই যাম বা এটা চারিআলি 22 গুৱাহাটী 56। এতিয়া বঢ়িয়াকে মই আহি পাই গেলো ঘরের কাহ, মানে ইয়াতে পড়ি আছে মোর রেল গেট, সেইকারণে আর মই চকুটুকু আপনার দেখাই পেয়েছি, চকুটুকু কিবা হয়ে গেছে, রাতে গ্লাস মারবা নি একচুয়ালি হেলমেটর, সেইকারণে এটা রেল গেট পড়ি আছে, রেল গেট খুললে মই ঘর গুছি যাম। তো ব্লগটো আজি ইমানতে এলো, যদি আপনার ব্লগটো ভাল লাগিল অল্প ফলো চলো করে দিব, শেয়ার টেয়ার করে দিব। এটা মোর গাড়ির কিলোমিটার হয়েছে বর্তমান 654 কিলোমিটার, মানে 630 কিলোমিটার মই অল টোটেল বাইক রাইড করা হল, তো দুই দিনত 630 কিলোমিটার মই দুই দিনত বাইক রাইড করলো। তো এটা মই মিনি ব্লগটো ইমানতে এরবা লাগিল, তো টাটা, বাই বাই, গুড বাই।